নমস্কাৰ, পাঠ কৰিবলৈ লৈছোঁ অভিজিত কোঁৱৰৰ এটি কবিতা। কবিতাটিৰ শিৰোনাম তুমি ভাল পাই থকা হ'লে। তুমি ভাল পাই থকা হ'লে বসন্ত অহাৰ আগতেই সৰি নপৰিলহেঁতেন দুখৰ দুবৰিত সৰাপাতৰ দৰে সপোনবোৰ। ঘূণে ধৰা স্মৃতি হৈ মলঙি নগ'লহেঁতেন প্ৰবল অনুৰাগেৰে সাঁচি ৰখা হেঁপাহৰ হাঁহিবোৰ। তুমি ভাল পাই থকা হ'লে স্পন্দনে উমলাই ৰখা দীৰ্ঘশ্বাসত মোৰ কোনোদিনে সূৰ্যাস্তৰৰ ছায়া নপৰিলহেঁতেন। তুমি ভাল পাই থকা হ'লে মোৰ আকাশজুৰি বিয়পি থাকিলহেঁতেন পোহৰ, হৃদয়জুৰি বিয়পি থাকিলহেঁতেন সুখ। তুমি ভাল পাই থকা হ'লে দৰদী ক্ষণ হৈ বতাহৰ সুৰবোৰে কেতিয়াও আমনি কৰি নাথাকিলহেঁতেন মোক। ধন্যবাদ।